এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সোপ টিভিএস এক্সেল 100 মাই এয়ারটেল অ্যাপ বিগ বাজার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা এভরিডে মশালা ফিউজন আর নেরোলেক সুরক্ষা Friday's Entertainment's presence. কি লাগে তোক ইয়াত মিতাটো ডিসকাস কইবলে আহিছিল আ ভয় খুটিবি আর বেজই জারিবলে আইছ নহয় মানে আউট আসল গেট আউট গলরে আপনি আহু বিশ্বাস করবা নরা মানু দিও হাপকো বিশ্বাস করবা পারি আপনা হাক বিশ্বাস করবা নরি ও হাফিজ ভাই লিবিটত বকা নামাত পাবারু যা তানো বকবা কিন্তু কি দক করলুয়া তোমার লড়াই কি কাম করে তাকে ককে দাদা সদ্যহতে বাপেকে টকা পয়সা দিলে লড়াই বজার সমাৰকণ করে হা হেতু কামেদি কেনকে সংখ্যা চলব এ কি কোয়া তুমি যেটু লড়াই বজার সমাৰকণ করে হি আক সংখ্যা চলাব নোৱাইব মুখের হে তাইক বেয়া ব্যৱহাৰ কৰিছো অন্তৰে তাইক মই বেয়া ব্যৱহাৰ কেতিয়াও নকৰো মই জানো তাই মোক খুব ভাল পায় আর সেই কাৰণে তাইৰ অন্তৰত ঘৃণা জন্মাবৰ কাৰণে মই এবোৰ ব্যৱহাৰ কৰো আপনি নাৰিকাল আন বস্তু দ উপাত্তু টান ফাইল লব পাল্লি খাই মস্ত হত সো আজি মিটিংৰ সিদ্ধান্ত মৰ্মে জয়া আৰু কেৰপাৰ বিয়াখন হ'ব কাৰোবাৰ কিবা আপত্তি আছে আছে নাই দে সবে মনে মনে আছে না এইটোৱে হ'ব দে ঐ গেপাৰ লগত একেবাৰে ফাইনেল কৰি পেলালি নেকি এ হ'লা ৰামায়ণ পঢ়ি শেষ হ'ল এতিয়া সুধিছ ৰাম কোন সীতা ৰামৰ ভনীয়েক আছিল নে মাক আছিল কথাটো ইমান ভাল নহ'ল বুইছ কিয় জয়াৰ জীৱনটো ভাল নহ'ব বুইছনে গেৰপা ডাঙৰীয়া খঙাল মানুহ তাতে মদাহী এ হ'ল আৰু জয়া অন্তত তোৰ জীৱনৰ পৰা আঁতৰিব তোৰ শান্তিহে হ'ব সেইটো হয় কিন্তু কিন্তু কি ভাল ল'ৰা এটাৰ লগত জয়াৰ বিয়া হ'লে ভাল আছিল আৰু কেৰপাক বেয়া ল'ৰা বুলি বাটৰ কচু ঘাট ঘঁহি লৈছ কিয় গুৰিলে দিব গম পাবি তই মই আলোচনাহে কৰিছোঁ দেচোন তাৰমানে জয়াৰ বিয়াৰ কথাটো তই ভাল পোৱা নাই ধেত বেয়া পোৱা নাই কথা হ'ল ভাল ল'ৰা এটা পালে ভাল আছিল আৰু দেচোন এটা কথাও গোটেইখন কিবা খেলি মেলি ইটোৱে ভাল পাব সিটোৱে বিয়া কৰিব সিটোৱে ভাল পাব ইটোৱে বিয়া কৰিব মানে প্ৰথম উপায় কথা বুজাচোন সুনীতা তোৰ ছাত্ৰী আছিল সুনীতা তোৰ প্ৰতি ইমপ্ৰেছ তেতিয়া আকৌ তই উৰ্বশীৰ ওপৰত ফিদা সুনীতাই কেৰপাক ভাল পালে তোলে বুলি জয়া আহিল এতিয়া এতিয়া যে ক'বলৈ আহিছ মাজৰ কণ এৰি গ'লি কিয় জয়া মোলৈ আহি তোলৈ মন খালে তাকেইতো ক'লো তাৰপিছতো জয়া কেৰপাৰ বিয়া কথাটো কিবা হজম হোৱা নাই অ' শুনিলেই বেয়া লগা এ বুধেছ দবা খেলো চেছ খেল কোনফালে ঘোঁৰা দৌৰিছে কোনফালে নৌকা ঘূৰাবি হাতীয়ে বা কোনফালে পোনালে মন্ত্ৰীৰ বা পৰিকল্পনা কি একো ধৰিব নোৱাৰো সৈন্যবোৰে এঠাইত জাপ মাৰে আৰু সৈন্যৰ ফাণ্ডত ৰজা পৰে গোটেইখন দবা খেল কালি সুনীতা আহিব না কি হে অ সুনীতা নাই তাই নামৰূপৰ বায়াক ঠিক গৈছে ফোন কৰিছিল না ফোন কৰি তো গম পালো তাই নামৰূপৰ বায়াক ঠিক যাব বুলি অক্ষুদ্ৰ শংকৰাৰ দীপক চৌধুৰীয় গৈছে নামৰূপ এ চৌধুৰীকে কিবা সন্দেহ হ'লা কিহৰ সন্দেহ সুনীতা জয় দীপক চৌধুৰীয় গেল নেকি এনেকে দুদুকে ৰেচপণ্ড কৰি অ বিয়া হৈ গেলিয়ে হৈ হেই কৰ কি কোৱা মানুহ মাৰি পেলবা দেখোন তুমি অ দীপক চৌধুৰী চলি বিয়ে পাছ কৰিলা কিনো কোৱে হে সেনাই মানুহ এটাই সেনাই কাম কৰব না অ দীপক দা মস্ত হাও কি কৰি পেলবাও পাৰে এইটো আৰু কি হাঁহৰ কথা হ'ল এগলা নষ্ট চৰিত্ৰৰ কথা অ নহয় শাস্ত্ৰই কৈছি ঘৰত তিৰি চলি থকাৰ পিছতো যি মানুহে বাহিৰত লিলিমাই কৰি থাকে তাৰ সমান সাহসী নাই সেই হিচাপে সাহসী সেইগিলা জুই উঠা কথা নকবো মোৰ আগত এই শাস্ত্ৰৰ কথা হক শাস্ত্ৰ কথা আপনি হেনে সাহসী হবা দৰকাৰ নাই আপনি হেনে সাহসী হলি মই কি কৰবা তুমি গলত কলা বান্ধি বাৰিষালত জাপ দিম হকিনো কোৱা জানটো হিংকে নকবা মই হেনে সাহসী হবা নাযাওঁ দে নাচবো তো অ ৰব কেৰপাদাৰ লগত যে জয়াৰ বিয়া কথা পাতা আছে কৈছি না জয়া ইথান কবা আগছি হলেও মই ইচ্ছা কৰছিলো
জয়াই হাজার হাক দি থাকো নকওতো কিন্তু মস্ত বয়া কথা আইছে হেতু মই জানু রবা তে কি কোয়া নাই হাফেল জাফেল করি দিব বলি নকলু আইলি কম দে অ অ মই দেখো ইটা আর উল্টা উল্টা করবা নরু দে মাই বিয়া ফাইনাল করি ফেললু মতখ বলি কলুয়ে দেখো পিতির বাতনা রব দে মতখ ইটা আর হাক দি লাভ নাই দে মাই জি হবার আছিল হয়ে গেল জি করা করবি যা হৌরাক আর যাকে একালাগে বহি মদ খাব তাতে কি হল আমার গুয়াহাটীত থাকা পেহি ফুলুবাই আর ভিন্দ পুতাকে দেখুন একালাগে বহি মদ খায় বাপাক পুতাকে যদি একালাগে মদ খাব পারে হৌরাক যাকে কিয়া খাবা নরে এ হব দে থ ইটা তর্কা তর্কি করি আক লাভ নাই মায়া কি কলাকে মাই কেরপা ভিন্দর লগত বিয়া হম বলি সাপ সাপ কই দিলু ইটা কি কলা মদ আহি বলি জানি পিতির আপত্তি পিতি বলে কয়ে থাকে মদ এর লগত বিয়া নেদাও নিজে বা কি নিজকে মদ আহি নহয় পূজারী বলে ভাবে না কিবা আপত্তি করব তো দে করলি কি হব মদ এই জি আকক বিয়া করাব কুনি কথাটো ময়ো ভাল দেখা নাই সুনিতাক গেলে কিবা মনটো দুঃখ লাগি আছে সুনিতা বাইক গেলি দুঃখ করবা নালগে দ কামে মই হুচ্ছিলু কইছি মই নহও তই হ যদি হও কি কইছি সুনিতাই সুনিতা বাইর আকো আপত্তি নাই বলে কইছি তাই বলে বিয়া নহও মোকে হবা দিছি কবা নরু দে আর একলা কি দি নাহি কি ওর কথা কলা হে আমি আজিকালি মনৰ মানুহ গেলাও কি বাহুৰ চলিৰ হাতৰ পুতলা হান হৈছি মোক নাংগে তই খেলো এটুই হেতুক পুতলা এটা দিয়াৰ দৰে মনৰ মানুহ গেলাও দি দে যেন ৰং খেলো পুতলা হে ৰং খেলা পুতলা এটো দগামে আজিকালি জীৱন গেলা ৰং কৰা পুতলা আন বিয়া হৈ চাই ভাল নালগিলি এৰা এৰি হৈ কি বাপা তোমার বুদ্ধি গেলা বুদ্ধি গটাই কি হলে মই মাইরেক নক বলি কইছিলু তুমি একলা মাইরেক কো কি হলি তা কি বা হল আবার আর কি আছে ভাতি বেলা মাই বা ঘর তাই খান দি আছি তেল তুন মারি কলু মাই কি গলা আকু কোনাই ঢকে করস বুকুত মাই দিছি এই ডং ডইঙা চলি এটাক মাই মারে আজিক বাদে কালি বিয়া করবি মোর কথা বাদ দিয়া হা দাদা তোকে মারে মই একাখরা কলি ঘর পেরে উইলে নিম বলি কবে মাটি স্কুল দান দিম বলি কবে বহুত দেমাগি মাই আর শুনা কথা বুকুত করস মাথা তোমাই পুরনি স্বভাব একবার বলে পিটিকে ভয় দিছি হরি হরি কি বকা এগলা কিও ও সেংরা কালোর কথা পিটি বলে সোনালী মাইর লগত মাইক নককে জাগরাত মাগর হবা সাবা গেছি পিটি কি করলা পিটি কি করব জি করলা মাই করলা ও মাই বলে মাইক ঠিক যায় সোনালী মাইক বান্দি বান্দি কো বলা মামাছে রাতাক কই মাদিনর ভিতর দে মাইক বিয়া দিলা ও মাইর উপর বলে পিটাকে ও আকন কইছি শুনা কথা মতে পিতাকো কয় একবার করস বুকত নাসিল শুনা কথা একলা কারো আগত নকবা কিন্তু কবা নরু দে তোক বুদ্ধি দিয়া বলি মোক করস বুকত মারে নিকি এনকে যাবা নরবি কথা কি মোক কই যাবা লাগবো গুলিয়াব নয়বি কিন্তু হব দে দেখো ও বলাম বলছন একো নহর কি নগুলিয়া বলি কথা দিছ নহয় হেৰি বুধে জয়াক কন্দুৱাইছে কিয়া কিয়া কান্দুৱাইছে জয়া ভৰত ৰাখো জয়া কিন্তু আপোনাৰ ইটা একো নহ'ল যি হল হল আজিৰ পৰা যদি আপোনাৰ কথা জয়াই কান্দিব লাগে জয়াক কিন্তু মই সুধা হেৰাত কিবা কওঁ আপোনাক সুধা হেৰাত নাই বহি আছা নিয়ম মতে ঘুমে থাকিব লাগছিল উপায় নাই বহি আছো দ বহি বহি কিবা ভাবি আছা নিশ্চয় বানপানীত ফাহি আহা মেটকাৰ চোপা কি কলা বহি বহি ভাবি আছো মই গোটাই বানপানীত ফাহি আহা মেটকাৰ চোপা আনিছো অত বজে তত বজে আৰু ধাৰত আহে মোৰ জীৱনটোও গোটাই হেনাই আনিছি দ জীৱনটো তেনেকুৱাই হেনাই জীৱন বয়াহে মেটকাৰ চোপাটো আহি য'ত বজে
তাতে আৰু এটা সৰুকে সুপা ৰৈ যায় আৰু লাষ্টত সেই সুপাটো ভাঙি টুকুৰা টুকুৰি হৈ যায় হয়না হয় হয় সেইটো হয় আৰু সমহাসত যায় সেই মেটাৰ সুপাটোৰ আকৌ অস্তিত্বই নাথাকে সৰু সৰু টুকুৰা হৈ খণ্ড খণ্ড হৈ যায় মোৰ অন্তৰ খানো হেনাই হানে হৈছে দিয়ক ধেত্তেৰি কথাই কথাই কান্দা তুমিহে হেৰি অ তই জয়াক কন্দুৱালি হ'বলা নাপায় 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 দেই তাই এতিয়া তোৰ বান্ধৱী নহয় কেৰপাৰ বাগদত্তা কেনেবাকৈ যদি কেৰপাই তাইক কন্দুওৱা বুলি গম পায় তই গুলি খাবলৈ ৰেডি হৈ থাক ভাই কথাই কথাই মোক আৰু কিয় ঠাট্টা কৰা এই নহয় মানে ঠাট্টা কৰা নাই অ মানে কথাটো হ'ল এ থাকক দে বুজিলে আকৌ তই গুলিয়ে দিবি কথা কি নাই নাই একো নাই গুলে নিদিয়া যদি ক বাৰু নাংগে দক ক'বা এখেতৰো খংটো বেছি না কথাটো কিয়ে মানে বলা শুনচোন তোৰ লগত চিৰিয়াছ কথা এটা আছো বলচোন ভিতৰৰ পৰা আহোঁ ৰ হেংকে যাবা নুলবি কথা কি মোক কৈ যাব লাগিব গুলিয়াব নোৱাৰিবি কিন্তু হ'ব দে দেখো অ বলা বলচোন একো নহয় ৰ সি নুগুলিয়াম বুলি কথা দিছে নহয় হেৰি বোধে জয়াক কন্দুৱাইছে কিয়া কিয় কান্দুৱাইছে জয়া ভৰত ৰাখো জয়া কিন্তু আপোনাৰ এতিয়া একো নহ'ল যি হ'ল হ'ল আজিৰ পৰা যদি আপোনাৰ কথা জয়া কান্দিব লাগে জয়াক কিন্তু মই সোধা হেৰাত কিবা কওঁ আপোনাক সোধা হেৰাত নাই চৰি চৰি জয়া আহা আমি পাছফালে কথা পাতোঁ আহা আপনি মই কিবা পৰু মানুহ দি মালিচ লম মোক কিবা লাচৰাম নহাতি দি বুলি ভাবছি কিবা মাথাটো পাক মাৰি মাৰি দেয়ে ও আই ও বৰি এ বৰি ও মালতী কাপোৰ মেলি দি আছে দে মাই কিয়ে মাই কিবা চাহ তাহ লাগে নাকি চাহ পানী নালগে ৰ তাইক কিবা এটা কথা সুধবা মাতছো কি কথানো মোকে উঠছোন মই কম দে তাইক কবা লাগব যা তাইক মই মাতা বুলি কবি আকৌ নহয় দিয়ে মোকে উঠছোন মই কম দে কিনো কয় পাগলা তুই এইটো কথা তাইক সুধবা লগা কথা তোক মই কেনকে সুধো পাৰিম দে মই সব কব পাৰিম নৰা দি কবা যা এৰ পেৰে মোক কিবা এটা নাজনা মানুহ বুলি ভাবিছা নেকি মই সব কব পাৰো সেইখিনি হিচাপ মোৰ আছে মোক লগৰ চলি মাহে কৈয়ে তোৰ শিক্ষা দীক্ষা নভাবা দেই তই কিন্তু মেটেল বস্তু আছা ভাই তই কবা নোৱাৰা আকৌ নাই তোৰ সামান্য প্ৰশ্ন এটাৰ উত্তৰ দিবা নোৱাৰিম মই নুসুধা কিয়া কি সুধা আকৌ সুধবা লগা নাই যা ইত্যাদি দেখোন কলিয়ে কিবা সুধবা লগা থাকা বুলি তই মোৰ মাথাটো গৰম কৰিবি না এৰ পেৰে যাবি অ তাৰ মানে তোৰ কথাটোৰ উত্তৰ দিবা নোৱাৰিম বুলি ভাবিলি পাৰিম দে কৌ ই সঁচাই পাগলাই হৈছি হান পাওঁ কি সুধা সুধে মাই পাৰিম দে আকৌ নহয় কৌ বৰীৰ মাহেকীয়াৰ হিচাপটো জানা হেই কি ফালতু কথা সুধা এ হেই অ আপোনাৰ আকৌ আফচোচ নাইতো ভাই কিহৰ আফচোচৰ কথা ক'লে বা এই কেৰপাই যে জয়াক বিয়া কৰাব সেইটো কথা সুধিছে ন কিবা আফচোচ আছে যদি ক ইতাও সময় আছে নাই নাই মোৰ কি আফচোচ ডাল থাকিব পিছত কিন্তু নকব জয়া আই মিছ ইউ নাই নকওঁ ভালকৈ ভাবি চিন্তিছ মাই পিতৃৰ ফালৰ পৰাও কিন্তু সন্মতি নাই সুনীতাইও সহজভাৱে নল'ব তাইক আকৌবাৰ কৈছোঁ কথাটো ভাবি চিন্তিছ তাই বাহাদুৰি মাৰি কৈছি পাছ নহয় মোৰ চিন্তা নাই এতিয়া মই জয়াক বিয়া কৰোঁ
কারো ফালৰ পৰা আপত্তি নহলি ভাল হবে ক বুলেছ ক মইতো ফাইনেল কৰি দিছোঁ কেৰপাই তোক এটা চান্স দিছে ক একদম খোলা খুলি ক মোৰনো কি কিনো কম মই কথা হল জয়াক সুখত ৰাখিব লাগে বিয়া কৰে জয়াক মই সুখত ৰাখো দুখত ৰাখো একলা কথাত মাত আমাৰ তো ভাই একলা পাৰ্চনেল কথা নহলি কিন্তু মই ভুলে দিবি তয় মই জানো ক ক বুলে ক কক বন্ধু কক কথা বদলোৱা সময় বহুত আছে পিছত কিন্তু পাৰিবান নহয় যি কৈ ভাবি চিন্তি কক পূৰ্ণিমা থেৰে আউষিত বিচৰি লাভ নাই কিন্তু তাকে তাকে আমাৰ যাওঁ দে ঐ কি ক ভাবি চিন্তি ক মোৰ একো ক'বলগীয়া নাই নাইতো ভাল কথা আৰু কিন্তু চানি খাই নাথাকিব ভাই কাৰণ বিয়া কৰাৰ পিছত জয় মোৰ হৈ গ'ল না জয়া ভাল আপিনা ভাল ভাল জয়া ভাল ছোৱালী মানে বিয়া বেলেগ কথা বান্ধৱী হিচাপে জয়াক মই ভাল পাই ভাল পাই থকাখিনি বন্ধ কৰক মই কিন্তু সহ্য নকৰিম ভাই অ কৈ দিলো কেৰপাৰ মায়েকে চবকে বোলে কৰচে দি মাৰি কালিও বোলে কেৰপাক মাৰিছে আজি বা আৰু কাক তনা এখন কি নাটক কৰছ হা বহা হে বৌ বহা এ মই ইয়াতে বহিবা অহা নাই ৰবা এ বহিবা অহা নাই গম পাইছো দে আইছ যিহেতু বহা আৰু ভালকে কথা গেলা ক বহা কেৰপাৰ লগত সুনিতা বোলা তোক জাপি দিবা খুজিছিলা হে বৌ বৌ এ বৌ হাও কোনো কি দুখুনে হাতত এখন কৰচ লৈ আজা কিয় এ এ কেৰপাৰ মাক দৌৰা দৌৰি কি আহি আছে কেৰপাৰ মাক আহিল কি হ' কেৰপাৰ মায়েকে চবকে বোলে কৰচে দি মাৰি কালিও বোলে কেৰপাক মাৰিছে আজি বা আৰু কাক তনা এখন কি নাটক কৰছ হা বহা হে বৌ বহা এ মই ইয়াতে বহিবা অহা নাই ৰবা এ বহিবা অহা নাই গম পাইছো দে আইছ যিহেতু বহা আৰু ভালকে কথা গেলা ক বহা কেৰপাৰ লগত সুনিতা বোলা তোক জাপি দিবা খুজিছিলা হাজাৰ হওক সময়ত সি সব বুজি পালা তাইৰ বিয়া নকৰহল মনটোত অলপ শান্তি পাইছিলো ইতা আৰু কি অশান্তি পালা বা ইতা তহনা গতাই মাখাই লগ লাগি কেৰপাক বোলে কোনোবা মদ আহি মিস্ত্ৰী জীয়াকক গতে দিবা ওলছ হা আমি গতে দিবা কোনি হা দৌৰেহে হৈ তাকে মন মিলছি হান বা তাৰ মন মিলবাক গেলি তহনাৰ এখন ঘৰ এখন চোতালহে থাকে আজিকালি চেংৰা চলি নাবো নিজে নিজে সুবিধা কৰিলো আইক আকৌ সুবিধা কৰি দিবা নালগে হেবো মই চবকে মাতো একালগে কথা বাৰ্তা পাতিলো পিছত আমাক দুখ নিদিবা কিন্তু নিজে নিজে কথা পাতিলো মাতা বাহিৰত সকলোবোৰ ৰৈ আছে তোমাক মাতিছে তুমি যোৱা কলজাটো গোটাই ঠক ঠককে কঁপি আছে হে মস্ত ভয় লাগিছে কি বা সুধে কি বা কম ভয় কৰিবলগীয়া কিটো আছে যিটো সুধিব চাপ চাপ কবা কি কম চাপ চাপ কবা যোৱা যোৱা মোৰবা জাগা নাপা য'তে পাই ত'তে মুল্লি আগা মোচাহে সুনিতাৰ লগত ইতা মোচাহে মদাহি মিস্ত্ৰীৰ লগত মদাহি মিস্ত্ৰী নহয় হে মদাহি মিস্ত্ৰী জীয়াকৰ লগত তই মনে মনে থাকে কে মাই এখেতে আইভাৰ পেৰে একলাই বকি আছে এনকে একলা একলাই বকি থাকিলে ভাগান নালগিব মাজে সোমাই দুই এখলা আমিও বক পেলাগব ঠাট্টা কৰবা আইছা মোক চাও তোৰ সন্মুখতে ভলাৰ হন্যাকে মোক ঠাট্টা কৰে মনে মনে থাকা মালতী আগত থাকিলে মাতা যাবই তে মই যাওঁ দক বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই
বৰলা কাই আমাৰ বৰলা কাই বৰলা কাই আগবঢ়ালে অনমোল মেৰি আল্ট্ৰা লাইট টি টাইম বাইট নিহাৰ জেচমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজি হেয়াৰ কালাৰ ভিভেল চোপ টি ভি এছ এক্সেল হাণ্ড্ৰেড মাই এয়াৰটেল এপ বিগ বাজাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ বি ব্লাণ্ড চেলুন চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং চিপি মাছালা এভৰিডে মাছালা।